আজি মই বনালোঁ ব্ৰকলিৰে মাছৰ বইলৰ এবিধ বৰ সোৱাদ লগা তৰকাৰী। হেল্ল' এভৰিৱান, নমস্কাৰ হুলুম বাই। কেৰাহীটো গৰম হোৱাত মিঠাতেল 2 টোপাল দি ব্ৰাছ এডালেৰে চাৰিওফালে কেৰাহীটোত লগাই লৈ মাছকেইডোখৰ দি মাছকেইডোখৰ সেকি ল'লোঁ। এয়া মই ব্ৰকলি কাটি ধুই ধুনীয়াকৈ ফ্ৰিজত কণ্টেইনাৰত ভৰাই ৰাখিছিলোঁ। মাছকেইডোখৰ এবাৰ লুটিয়াই দিয়াৰ পিছত পৰিমাণমতে পানী এড কৰিলোঁ। তাৰপিছত দিলোঁ ব্ৰকলি আৰু কাটি ৰখা আলু লগতে নিমখ। নিমখ দি ঢাকনি লগাই দিলোঁ 10 মিনিটৰ বাবে। ইফালে মই খুন্দনাটোত জালুক আদা নহৰু থেঠেলিয়াই লৈছোঁ। 10 মিনিটৰ পিছত ঢাকনিখন উঠাই জলকীয়া, পিঁয়াজ, খুন্দি ৰখা আদা নহৰু আৰু জালুকৰ পেষ্টখিনি দি এইখিনি অলপ লৰাই দিলোঁ। দেখিছেনে আলু কি ধুনীয়াকৈ সিজি গৈছে। তাৰপিছতে এটা বিলাহী কাটি ৰাখিছিলোঁ, সেইখিনিও দিলোঁ আৰু কালাৰৰ বাবে দিলোঁ অকণমান গুড়া জলকীয়া। পুনৰ মই ঢাকনি লগাই দিলোঁ 5 মিনিটৰ বাবে। এয়া 5 মিনিটৰ পিছত দেখিবলৈ পাইছে। এতিয়া মই তৰকাৰীখনত নিমখ হৈছেনে নাই অলপ জুতি চালোঁ। নিমখৰ পৰিমাণটো কম হোৱাৰ কাৰণে অলপ নিমখ এড কৰিলোঁ। নিমখ দিয়াৰ 1 মিনিটৰ পিছত মই গেছটো কৰি দিলোঁ বন্ধ। এয়া এতিয়া দেখিবলৈ পাইছে ব্ৰকলিৰে মাছৰ বইলখন মোৰ হৈ গৈছে ৰেডি। কি ধুনীয়া দেখিছে, দেখিছেনে? এয়া এতিয়া মই কাঁহীখনত ভাত লৈ লৈছোঁ আৰু ওপৰেদি বইলখন অলপ দি লৈছোঁ। এয়া মাছ ভাঙি গৈছে দেই মই লোৱাডোখৰ, আৰু এইফালে ধুনীয়াকৈ অকণমান খান্দি লৈ এয়া বাইটটো এতিয়া মই মুখত ভৰাইছোঁ। কি সোৱাদ লাগিছে নহয় খাবলৈ, খাবলৈও সোৱাদ আৰু বৰ জলদি হৈ যায় বনাই। তো আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন, আৰু ভিডিঅ'টো কেনে লাগিল লাইক আৰু ফ'ল' কৰি জনাবলৈ নাপাহৰিব। বাই বাই।